প্ৰিয়দৰ্শক তিনি ফেব্ৰুৱাৰী সোমবাৰে সৰস্বতী পূজাৰ দিনা প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে নিজৰ পঢ়া টেবুলত এটা উপায় কৰাটো খুবেই জৰুৰী পঢ়া কোঠাটোত কৰা এটা সৰু উপায়ে শিক্ষাৰ্থীসকলৰ শিক্ষাৰ ক্ষেত্ৰত থকা সকলো বাধা মুহূৰ্ততে দূৰ কৰি দিব পঢ়াৰ প্ৰতি একাগ্ৰতা বৃদ্ধি পাব মা সৰস্বতী তেনে শিক্ষাৰ্থীৰ প্ৰতি প্ৰসন্ন হ'ব লগতে আই সৰস্বতীৰ কৃপাত সেই শিক্ষাৰ্থীসকলে মনে বিচৰা ফল লাভ কৰিবলৈ সক্ষম হ'ব আচলতে সৰস্বতী পূজাৰ দিনা কি উপায় কৰিলে আই সৰস্বতী প্ৰসন্ন হয় আৰু কি ভুল কৰিলে দেৱী সৰস্বতী ৰুষ্ট হয় সেই কথা আজি আপোনাক আমি বিস্তাৰিতভাৱে বুজাই দিয়াৰ চেষ্টা কৰিম গতিকে আপুনি বা আপোনাৰ সন্তানে যদি মা সৰস্বতীৰ আশীষ লাভ কৰি জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে সফল হোৱাটো কামনা কৰে তেন্তে কমেণ্টত জয় মা সৰস্বতী বুলি লিখি আজিৰ এই গুৰুত্বপূৰ্ণ কথাখিনি শেষ পৰ্যন্ত শুনিব বুলি আশা ৰাখিলোঁ প্ৰিয়দৰ্শক দেৱী সৰস্বতী হৈছে বিদ্যা জ্ঞান বিচাৰবুদ্ধি সংগীত সুৰ বা কণ্ঠৰ অধিকাৰী দেৱী যি মনুষ্যৰ প্ৰতি মা সৰস্বতী প্ৰসন্ন হয় তেওঁ এই সকলো দিশতে উজ্বলি উঠি জগতত সুনাম কঢ়িয়াবলৈ সক্ষম হয় শাস্ত্ৰ অনুসৰি ভগৱান বিষ্ণুৰ আহ্বানত সৃষ্টিকৰ্তা ব্ৰহ্মাই যেতিয়া জীৱৰ সৃষ্টি কৰিছিল তেতিয়া সকলো জীৱৰ লগতে ব্ৰহ্মাদেৱে মনুষ্যকো সৃষ্টি কৰিছিল জীৱৰ সৃষ্টিৰ পিছত ব্ৰহ্মাদেৱে যেতিয়া পৃথিৱী লোকত ভ্ৰমণ কৰিছিল তেতিয়া তেওঁ দেখিলে যে পৃথিৱীৰ চৌদিশে কেৱল নীৰৱ নিস্তব্ধ পৰিৱেশ এনে দৃশ্য দেখি ব্ৰহ্মাদেৱ আচৰিত হ'ল তেওঁ ভাবিলে যে মই সৃষ্টি কৰা জীৱবোৰে যদি কোনো শব্দই কৰিব নোৱাৰে তেন্তে এই সৃষ্টিৰ সুন্দৰতা ক'ত থাকিব সেয়েহে ব্ৰহ্মাদেৱে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী প্ৰভু নাৰায়ণক ধ্যান কৰিবলৈ ধৰিলে ধ্যান কৰি তেওঁ গম পালে যে যিসমূহ জীৱ তেওঁ সৃষ্টি কৰিছিল সেই জীৱসমূহৰ কণ্ঠ বা মাত মাতিব পৰাৰ ক্ষমতা নাছিল তাৰপিছত তেওঁ পদুম পাহিৰ পৰা এচলু পানী লৈ পৃথিৱীত ছটিয়াই দিলে আৰু সেই পানীখিনি যেতিয়া পৃথিৱীত পৰিল তেতিয়াই সেই পানীৰ পৰা এগৰাকী চতুৰ্ভোজা দেৱীৰ আৱিৰ্ভাৱ হ'ল সেই দেৱীৰ এহাতে বীণা আনহাতে মুদ্ৰা এহাতে পুস্তক এহাতে আছিল মালা সেই দেৱী অপৰূপ সৌন্দৰ্যৰ অধিকাৰী আছিল তাৰপিছত ব্ৰহ্মাৰ নিৰ্দেশত সেই দেৱীয়ে নিজৰ হাতত থকা বিনাখনত এক সুমধুৰ সুৰ তুলিলে বীণাৰ সেই সুমধুৰ ধ্বনি শুনি পৃথিৱীৰ জীৱবোৰে গুণগুণাবলৈ ধৰিলে আৰু সকলো জীৱৰ কণ্ঠৰ পৰা মাত নিগৰিত হ'ল দেৱীৰ বীণাৰ মধুৰ ধ্বনি শুনি ব্ৰহ্মাদেৱে তেওঁক সৰস্বতী বাগদেৱী বুলি মাতিলে আৰু তেতিয়াৰে পৰাই সেই চতুৰ্ভোজা দেৱী সৰস্বতীৰূপে পৰিচিত হ'ল মাঘ মাহৰ শুক্লা পঞ্চমী দিনা সৰস্বতী দেৱীৰ আৱিৰ্ভাৱ হৈছিল এই দিনটোত দেৱী সৰস্বতীৰ আৱিৰ্ভাৱ হৈছিল বাবেই এই দিনটোত দেৱী সৰস্বতীক পূজা কৰা হয় পুৰাণ অনুসৰি মা সৰস্বতীৰ প্ৰতি সন্তুষ্ট হৈ ভগৱান শ্ৰীকৃষ্ণই মাঘ মাহৰ শুক্লা পঞ্চমীৰ দিনটোত তেওঁক পূজা কৰাৰ বৰদান দিছিল সেইবাবে এই পবিত্ৰ দিনটোত মা সৰস্বতীক পূজা অৰ্চনা কৰা হয় মা সৰস্বতীক শাৰদা বিনাপাণী বাগদেৱী বাঘেশ্বৰী বুলি জনা যায় সংগীতৰ উৎপত্তি তথা সকলো জীৱৰ কণ্ঠ মা সৰস্বতীৰ পৰাই হৈছিল বুলি শাস্ত্ৰত উল্লেখ পোৱা যায় সেয়েহে সৰস্বতী আই সকলোৰে কণ্ঠত থাকে বুলি বিশ্বাস কৰা হয় আৰু সকলো শিক্ষাৰ ক্ষেত্ৰত মা সৰস্বতীক প্ৰথমে আৰাধনা কৰা হয় আন এক আখ্যান অনুসৰি দেৱী সৰস্বতী শ্ৰীকৃষ্ণৰ জিভাৰ পৰা উৎপত্তি হৈছিল সৰস্বতী বাক্য বুদ্ধি জ্ঞান সংগীত সুৰ আদিৰ অধিষ্ঠাত্ৰী দেৱী দেৱী সৰস্বতীক প্ৰথমে ভগৱান ব্ৰহ্মাই পূজা কৰিছিল সৰস্বতী ভগৱান বিষ্ণুৰ পত্নী আছিল তাৰপিছত ভগৱান শ্ৰীকৃষ্ণই তেওঁৰ পূজা জগতত প্ৰতিষ্ঠা কৰিছিল মাঘ মাহৰ শুক্লা পঞ্চমী তিথিত সৰস্বতীৰ পূজা কৰাৰ কথা ভগৱান শ্ৰীকৃষ্ণই নিজ মুখে ব্যক্ত কৰিছিল শাস্ত্ৰ অনুসৰি গংগা লক্ষ্মী আৰু সৰস্বতী আছিল ভগৱান বিষ্ণুৰ তিনিগৰাকী পত্নী এবাৰ প্ৰভু নাৰায়ণে গংগাৰ দিশে চাই পৰস্পৰে পৰস্পৰৰ প্ৰতি সুখ অনুভৱ কৰি হাঁহিছিল সেই কথাতে তিনিওগৰাকী দেৱীৰ মাজত বহুত বিতৰ্ক হৈছিল আৰু এই বিবাদৰ ফলত এগৰাকী দেৱীয়ে আন এগৰাকী দেৱীক অভিশাপ দিছিল গংগাৰ অভিশাপত সৰস্বতী নদীলৈ পৰিৱৰ্তন হয় তাৰপিছত ভগৱান বিষ্ণুৱে বিধান দিয়ে যে সৰস্বতীৰ এক অংশ নদী এক অংশ ব্ৰহ্মাৰ পত্নী আৰু এক অংশ নাৰায়ণৰ সংগিনী হৈ থাকিব কোৱা হয় যে ভগৱান শ্ৰীকৃষ্ণ আৰু ব্ৰহ্মাই প্ৰথমে সৰস্বতীক পূজা কৰিছিল মা সৰস্বতীক সন্তুষ্ট কৰিবলৈ ভগৱান শ্ৰীকৃষ্ণই তেওঁক এটা আশীৰ্বাদ দিছিল যে যিজনে মাঘ মাহৰ শুক্লাপক্ষৰ পঞ্চমী দিনটোত সৰস্বতী দেৱীক পূজা কৰে তেওঁৰ জ্ঞান প্ৰাপ্তি হ'ব আৰু তেওঁৰ গুণ গৰিমা যশস্যা আদি চাৰিও দিশে বিয়পি পৰিব প্ৰিয়দৰ্শক সৰস্বতী পূজাৰ দিনা শিক্ষাৰ্থীসকলে নিজৰ অধ্যয়ন কক্ষত বা পঢ়া টেবুলত কি কি কাম কৰা উচিত কি কি কাম কৰিব পাৰিলে তেওঁলোকৰ প্ৰতি দেৱী সৰস্বতী প্ৰসন্ন হ'ব আৰু তেওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত থকা সকলো বাধা বিঘিনি দূৰ হৈ তেওঁলোকে শিক্ষাৰ ক্ষেত্ৰত আগুৱাই যাব পাৰিব লগতে এই বিশেষ দিনটোত শিক্ষাৰ্থীসকলে কি ভুল কৰিব নালাগে কি ভুল কৰিলে তেওঁলোকৰ ওচৰৰ পৰা মা সৰস্বতী অসন্তুষ্ট হৈ আঁতৰি যায় আৰু কি ভুলৰ বাবে তেওঁলোকৰ জীৱনত শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন বাধা বিঘিনি আহিবলৈ আৰম্ভ কৰে ইত্যাদি সকলো কথা এইবাৰ ধ্যান দি শুনি লওক আমি সকলোৱে জানো যে যিকোনো ধৰ্মীয় অনুষ্ঠান আৰম্ভ কৰাৰ আগতে নিজেই শুদ্ধ বা নিকা হোৱাটো অত্যন্ত জৰুৰী গতিকে সৰস্বতী পূজাৰ দিনাও শিক্ষাৰ্থীসকলে সোনকালে শোৱাৰ পৰা উঠি স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰিব লাগে তাৰপিছত তেওঁলোকে যিখন টেবুলত পঢ়ে সেইখন টেবুল পৰিষ্কাৰ কৰিব লাগে য'ত ত'ত পৰি থকা সকলো কিতাপ বহি পৰিপাটিকৈ থৈ এগচি সৰিয়হৰ তেলৰ চাকি জ্বলাব লাগে যদি পঢ়াৰ টেবুলত সৰস্বতীৰ মূৰ্তি বা ফটো আছে তেন্তে সেই মূৰ্তি বা ফটো ভালদৰে পৰিষ্কাৰ কৰি ল'ব লাগে যদি মূৰ্তি আছে তেন্তে সেই মূৰ্তি গংগাজলেৰে ধুব লাগে অৱশ্যে গংগাজল নহ'লেও কোনো অসুবিধা নহয় যেতিয়া সৰিয়হৰ তেলৰ চাকিগছি জ্বলাব তেতিয়া চাকিগছিৰ তলত কেইটামান গোট গোট চাউল দিব লাগে বন্তি গছি জ্বলাই সৰস্বতী মাক শুদ্ধ অন্তৰৰ পৰা প্ৰণাম জনাই মনৰ সকলো আশা আই সৰস্বতীৰ সন্মুখত প্ৰকাশ কৰিব লাগে আৰু এই মন্ত্ৰটো জপ কৰিব লাগে মন্ত্ৰটো মন কৰিব সৰস্বতী নমস্তুভ্যম বদে কামৰূপিনী বিদ্যাৰম্ভম কৰিছ্যামী সিদ্ধিৰ ভাৱতো মে সদা অৰ্থাৎ সেই সকলোৰে ইচ্ছা পূৰণ কৰা মা সৰস্বতী আপোনাক প্ৰণাম জনাইছোঁ এই মন্ত্ৰটো কেৱল সৰস্বতী পূজাৰ দিনাই নহয় প্ৰতিদিনে পঢ়িবলৈ লোৱাৰ আগত আপুনি এই মন্ত্ৰ জপ কৰিব পাৰে এনে কৰিলে আপোনাৰ প্ৰতি মা সৰস্বতী সদায় প্ৰসন্ন হৈ থাকিব বহু শিক্ষাৰ্থীয়ে স্কুল কলেজত অনুষ্ঠিত হোৱা পূজাৰ প্ৰতি গুৰুত্ব দি নিজৰ পঢ়া টেবুলত এই কামটো কৰিবলৈ পাহৰি যায় অন্ততঃ এইবাৰ আপুনি সেই ভুল নকৰিব যিকোনো ধৰ্মীয় কাম সদায় ঘৰখনৰ পৰাই আৰম্ভ কৰিব পাৰিলে ভাল ফল পাব পাৰি লগতে আন এটা কথাও মন কৰিব সৰস্বতী পূজাৰ দিনা মা সৰস্বতীক আৰাধনা কৰাৰ পিছতহে আহাৰ গ্ৰহণ কৰিব এই বিশেষ দিনটোত ঘৰলৈ এখন বহী আৰু এটা কলম অৱশ্যেই ক্ৰয় কৰি আনিব এনে কৰিলে শুভ ফলৰ প্ৰাপ্তি হয় সেই বহী আৰু কলমটো আনি মা সৰস্বতীৰ চৰণত ৰাখিব আৰু তাৰপিছত সেই কলম বা বহী ব্যৱহাৰ কৰিব এনে কৰাটো আপোনাৰ বাবে খুবেই শুভ হ'ব প্ৰিয়দৰ্শক বসন্ত পঞ্চমী অৰ্থাৎ সৰস্বতী পূজাৰ দিনা স্কুল বা কলেজৰ সৰস্বতী মূৰ্তিৰ ওচৰৰ পৰা কি বস্তু আনিব পাৰিলে অতি ভাল হয় আৰু সৰস্বতী মূৰ্তিৰ ওচৰত কি বস্তু দান কৰিব পাৰিলে শিক্ষাৰ ক্ষেত্ৰত থকা সকলো বাধা বিঘিনি আঁতৰি যায় সেই কথাও ভালদৰে জানি লওক আপুনি যেতিয়া সৰস্বতী পূজাৰ দিনা স্কুল বা কলেজত থকা মা সৰস্বতীৰ মূৰ্তিৰ সন্মুখত সেৱা কৰিবলৈ যাব তেতিয়া পাৰিলে এপাহ হালধীয়া ফুল এখন বহী আৰু এটা কলম লৈ যাবলৈ ভুলতো নাপাহৰিব আই সৰস্বতীৰ চৰণত যেতিয়া সেৱা কৰিব তেতিয়া মা সৰস্বতীৰ চৰণত আপুনি লৈ যোৱা সেই বহী কলম আৰু হালধীয়া ফুলপাহ অৰ্পণ কৰিব সেইসমূহ অৰ্পণ কৰাৰ পাছত মনতে সৰস্বতী মাতৃক শুদ্ধ মনে সেৱা জনায় ওম শ্ৰীম হ্ৰীম সৰস্বত্য নমঃ এই মন্ত্ৰটো সাত বাৰ জপ কৰিব এই মন্ত্ৰ জপ কৰাৰ পিছত আপুনি ভক্তিভাৱেৰে সৰস্বতী মাতৃক মিনতি জনাই সেৱা কৰি মা সৰস্বতীৰ চৰণৰ পৰা দুপাহমান ফুল তাত থকা কেইটামান চাউল তুলি লৈ আহিব বিশ্বাস কৰা হয় যে সেই ফুল আৰু চাউলকেইটা যদি নিজৰ পঢ়া টেবুলত আনি সযতনে ৰাখি প্ৰতিদিনে পঢ়াৰ আগত সৰস্বতী আইক স্মৰণ কৰি সেই নিৰ্মালিক প্ৰণাম কৰা হয় তেনেহ'লে সেইজন শিক্ষাৰ্থীৰ ওচৰত মা সৰস্বতীৰ সদায় আশীৰ্বাদ থাকে ইয়াৰ দ্বাৰা শিক্ষাৰ ক্ষেত্ৰত থকা সকলো বাধা আঁতৰি যায় আৰু সফলতাই লগ দিয়ে পঢ়াত মনোযোগ বৃদ্ধি হয় পঢ়াৰ প্ৰতি আগ্ৰহ বাঢ়ে লগতে কণ্ঠত আই সৰস্বতীয়ে বাস কৰে এই সৰু কামকেইটা যদি সৰস্বতী পূজাৰ দিনা আপুনি কৰিব পাৰে তেন্তে আপোনাৰ শিক্ষাৰ ক্ষেত্ৰত মনে বিচৰা ধৰণে সফলতা আপুনি লাভ কৰিব পাৰিব যিসকলৰ ঘৰত কণ কণ শিক্ষাৰ্থী আছে সেই শিক্ষাৰ্থীসকলৰ পিতৃ মাতৃয়েও এইখিনি কাম সন্তানৰ বাবে কৰিব পাৰিব এই উপায়সমূহ কৰাৰ পিছত আপুনি খুব কম দিনতে ইয়াৰ চমৎকাৰ দেখিবলৈ পাব আশা কৰোঁ এই কথাখিনি আপোনাক অনাগত সময়ত যথেষ্ট উপকৃত কৰিব যদি ভিডিঅ'টোৰ পৰা আপুনি কিঞ্চিত হ'লেও উপকৃত হোৱা বুলি ভাবিছে তেন্তে আন দহজনো যাতে উপকৃত হ'ব পাৰে তাৰ বাবে সকলোকে এতিয়াই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক মা সৰস্বতীৰ কৃপাত আপুনি সকলো পাবলৈ সক্ষম হ'ব ধন্যবাদ